নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে আপোনালোকক স্বাগতম জানাইছোঁ মই ৰিংকু ঠাকুৰীয়া ৰিংকুছ ব্লগ ইউটিউব চেনেললৈ। আজি যাম আমি শুৱালকুছিৰ গান্ধী মৈদামত। চাওক, শুৱালকুছি 1921 চনত শুৱালকুছিলৈ মহাত্মা গান্ধী আহিছিল শুৱালকুছিৰ বালিচাপৰিত, য'ত স্মৃতি উদ্যান বৰে খুব সুন্দৰকৈ গান্ধীৰ প্ৰতিমূৰ্তিসমূহ তাত থোৱা আছে। গতিকে শুৱালকুছিৰ বালিচাপৰিত গান্ধী মৈদামখন সুন্দৰ গান্ধী মৈদাম আছে। আপোনালোকৰ আজি ভিডিঅ'টো বঢ়িয়াব, ব্লগ বঢ়িয়াব, গতিকে শেষলৈকে ভিডিঅ'টো চাই থাকক। ব্লগ শুৱালকুছি আজি গান্ধী মৈদামলৈ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। কিন্তু তো মই অলপ শক্ত কৰি ল'লোঁ, হাজাৰ হ'লেও শুৱালকুছিত যাম না, অলপ শক্ত কৰি ল'লোঁ না কি। এতিয়া মই ৰেডি চেডি হ'লোঁ, এতিয়া যাব লাগে, চাই থাকক। আহি পালোঁ মানচেষ্টাৰ শুৱালকুছিলৈ। গতিকে এয়া হৈছে বালিচাপৰিৰ মহাত্মা গান্ধী হোৱা গান্ধী মৈদাম। তো আহি পালোঁ শুৱালকুছিৰ গান্ধী মৈদাম, কিন্তু উপায় নাই, তালা মাৰা। গতিকে আমি মই বাহিৰৰ পৰাই পৰিৱেশটো আপোনালোকক দেখুৱাই লৈছোঁ গান্ধী মৈদামখনৰ। তালা মাৰা ভিতৰত যাব নোৱাৰিম, তথাপি বাহিৰৰ পৰাই চাই লওক পৰিৱেশটো, সমগ্ৰ পৰিৱেশটো। এয়া হৈছে শুৱালকুছি বালিচাপৰিৰ দৃশ্য। এয়া সাহিত্য সভাত এইবিলাক প্ৰস্তুত কৰিছিল পেইণ্টিং। আজি আৰু উপায় নাই, আজি বন্ধ হয় গান্ধী মৈদাম, গতিকে বেলেগ দিনা আহিম গান্ধী মৈদামত। গতিকে বন্ধুসকল, যোৱাৰ আগে আগে অসমৰ সৰ্ববৃহৎ নদী ব্ৰহ্মপুত্ৰ নদীটো এবাৰ পৰিৱেশ চাই লওক।